বাহিরত থাকিলে বিয়া বিয়া ফিলটো গুচি যায়, আকৌ যেতিয়া ঘৰ আহোঁ তেতিয়া ফিৰছে বিয়া বিয়া ফিলটো আহি যায়। মানে দেউতা আমাৰ এডভান্স মানুহ ন, সব কাম খুব জলদি জলদি কৰে, সেইকাৰণে এইকেইদিন যে বাহিৰত আছিলোঁ, বঙাইগাঁৱত আছিলোঁ, একদম বিয়া বিয়া ফিলটো অহাই নাছিল মনত, এই নৰ্মেল আৰু। এতিয়া ঘৰ অহাৰ লগে লগে, যোৱাকালি সন্ধিয়া আহিলোঁ, অহাৰ লগে লগে একদম পূৰা বিয়া বিয়া যোনটো ফিল সেইটো আহি গ'ল। দেউতাই সব বাজেট বনাইছে, সব লিখিছে, কৈছে কি কি ল'ব লাগে, কি কি কৰিব লাগে। তো সেই উপলক্ষে আজি আমি গোটেই পৰিয়াল বজাৰ কৰিব গৈ আছোঁ। যিখিনি প্ৰয়োজনীয় বস্তু, সৰু সুৰা বস্তু, কাপোৰৰ পৰা, মানে মেইন কাপোৰবোৰ নহয়, এনেকুৱা মান ধৰা কাপোৰ, তাৰপিছত মোৰ ষ্টাইল কৰা বস্তু, যিমানখিনি প্ৰয়োজনীয় মানে মাংগলিক কামত ব্যৱহৃত যিখিনি আৰু, যেনেকুৱা শাখা, সেন্দুৰ, সেইবোৰ চব টিকুট টিকুট মা দেউতাই জানে, লিষ্ট বনাইছে, দাদাহঁতে জানে, মই এবাৰ মাথা মৰা নাই, মই যাব লাগে, কিনিব লাগে। তো নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সবৰে ভাল, মোৰটো ভালেই সদায় নিচিনাকে। জুই বেছি দেৰি নকৰোঁ, গৈ থাকোঁ এতিয়া। এইখন পিন্ধিলে মোক বোলে একদম একো নাই নাই লাগে, ইমান ক্ষীণ মিন লাগে, হয় নেকি? মতাহঁতে উৰাই যাবি, কিয় এনেকুৱা? এবাৰো যিয়ে নহওক, ষ্টিল বডি। এইখিনি গোটেই তিতা কাপোৰ মই মাত্ৰ ধুই দিলোঁ, এতিয়া আকৌ নাই দিয়া। এইখন এইখন মই এনেই ইয়াতে চুলি লাগি থাকে ন, চুলি মই বাচিবলৈ ইমান নালাগে না, মইতো মজা লাগে মোৰ, সেইকাৰণে মই দিওঁ মেলি চুলিবোৰ বাচিবৰ কাৰণে। চেণ্ডেল চাব আহিছোঁ হা, মোৰ আৰু বৌৰ যোনযোৰ মানে যিবোৰ পচন্দ লাগিছে, মা দেউতাৰ আৰু দাদাৰ পচন্দ নালাগে। চেণ্ডেল কিনা হৈ গ'ল, এতিয়া শাখা কিনিব আহিলোঁ। কইনাঘৰৰ পৰা এযোৰ শাখা পিন্ধিব লাগে আৰু এযোৰ দৰা ঘৰে দিয়া পিন্ধিব লাগে, মানে এহাতত এযোৰ এযোৰকৈ থাকিব, দুহাতত দুযোৰ। এতিয়া কাপোৰৰ বজাৰ কৰিব আহিলোঁ, চেণ্ডেল কিনা হ'ল, তাৰপিছত শাখা সেন্দুৰ কিনা হ'ল, এই যে খুৰা মানে কমলা ষ্ট'ৰত আহিছোঁ এতিয়া, আজি মান ধৰা কাপোৰ যিখিনি আছে সেইখিনি লৈ লওঁ। আমি বজাৰটো ইয়াতে কৰোঁ যেনিবা, মানে ভাল হয় খুৰা, খুৰাৰ লগত বহুত ভাল, তাৰমানে কম, বহুত কম দামত দিয়ে আমাক কাপোৰ। তো বাকী বজাৰখিনি হ'ল, এতিয়া কাপোৰত বহুত টাইম লাগিব, দুঘণ্টা তিনি ঘণ্টাটো লাগিবই। আৰু আপোনালোকৰ লগত মই ধেৰ কথা পাতিব লগা আছে, কেতিয়াকৈ টাইম পাওঁ সেইটোৱে ভাবিছোঁ, ইয়াতে টাইম পাওঁনে নাপাওঁ, কাৰণ দেউতা আছে ন, ইমান জলদি জলদি কামবোৰ কৰে। চেণ্ডেল এখন দোকানত দেখিলোঁ, চেণ্ডেল পচন্দ নহ'ল, তাৰপিছত আকৌ চাৰিখন দোকানত দেখিলোঁ, তাতেও পচন্দ নহ'ল, তাৰপিছত ঘূৰি আহি যোন প্ৰথমখন দোকানত যে চাইছিলোঁ সেইখিনিয়ে লোৱা হ'ল যেনিবা, তাৰপিছত মানে দেউতাৰ দামটো পচন্দ হোৱা নাই, মানে প্ৰডাক্ট হিচাপত দামটো পচন্দ হোৱা নাই, তাৰপিছত তেনেকৈ ল'লোঁ যেনিবা, মৰম লাগিছিলে চেণ্ডেল চেণ্ডেল কেইযোৰ, যোনকেইযোৰ আপোনালোকক দেখালোঁ সেইকেইযোৰৰ ভিতৰত কোনযোৰ ভাল লাগিছে জনাবচোন দেই, তাৰপিছত মই কওঁ কোনযোৰ দেখাম, কোনযোৰ চেণ্ডেল লৈছোঁ। এতিয়া চাই আছোঁ শ্বল ষ্টল উৰা চাদৰ, এইটো ব্লেক হ'ব,
I will be able to get a little bit of a ট্রাঙ্কত যত যত মানে আছে খালি ঠাই আছিলে সবতে সুমিয়াই থলে বহুত টকার বজার করা হল বিশেষ করে ছোৱালীর বিয়া ছোৱালী এজনের বিয়া পাতিব হলে বহুত টকার খরচ হয় লড়াজনতকে সেইটাই ভাবিছো ইমান টকা গৈছে ইমান খরচ গৈছে
কিন্তু কেতিয়াবা কি হয় বহুতখিনি ৰৈ যায়, আমি যিমানখিনি কৰিব বিচাৰোঁ 100% দিব বিচাৰিলেও ক'ৰবাত নহয় ক'ৰবাত খুঁত ৰৈ যায়, কোনোবাই বেয়া পায় কোনোবাই ভাল পায়। এই যে মান ধৰা বা দিয়া, আপোনালোকে মান দিয়া বুলি কয় নে ধৰা বুলি কয় নেজানো, আমি মান ধৰা বুলি কওঁ। মানে কইনাজনী যে দৰাৰ ঘৰত বিয়া হৈ যাব, এই কাপোৰবোৰ দিব সন্মানৰ অৰ্থে বা এটা উপহাৰ স্বৰূপে দিব, তাতে কোনোবাই বেয়া পাব কোনোবাই ভাল পাব। বা ল'ৰাজনে যেতিয়া ছোৱালীজনীক বিয়া পাতিব আহিব, ল'ৰা ঘৰৰ ফালৰ পৰা মানে দৰাজনে যেতিয়া দিব ছোৱালী ঘৰৰ মানুহখিনিক, মানে যাকে নহওক কিয় মান ধৰা কাপোৰ যোনটো দিয়ে সেইটোৰ ক্ষেত্ৰত বা উপহাৰ দিয়াৰ ক্ষেত্ৰত বিয়াত, এই গোটেই বস্তুখিনি কোনোবাই ভাল পায় কোনোবাই বেয়া পায়। কোনোবাই আকৌ তাতে ক'ব যে মোক কম দামী কাপোৰ দিলে, কোনোবাই ক'ব যে মই নাপালোৱে, চাওক মই যি ভাবোঁ বস্তুবোৰ কেনেকুৱা, বিয়া এখনত, বিয়া বুলি নহয় যিকোনো অনুষ্ঠান এখনত চবকে সন্তুষ্ট কৰাটো সম্ভৱ, ক'ৰবাত নহয় ক'ৰবাত খুঁত ৰৈ যায় বা কোনোবাই নহয় কোনোবাই বেয়া পাবই, চবকে সন্তুষ্ট কৰা কেতিয়াও সম্ভৱ নহয়, চবৰে সামৰ্থ নাথাকে। তথাপি হ'লেও আজিকালি যিটো নিয়ম, আমাৰ ফালে আগতে নাছিল এইটো বস্তু, তো আজিকালি হ'ল প্ৰত্যেকখন ঘৰে প্ৰত্যেকগৰাকী মা দেউতাই চেষ্টা কৰে যাতে ছোৱালীজনী যেতিয়া বিয়া হৈ যাব গোটেইখিনি মানুহকে যাতে দিব পাৰে উপহাৰ স্বৰূপে কিবা নহয় কিবা এটা। কিন্তু বহুত কষ্ট হয় জানো, যে মান ধৰা কাপোৰ মানে উপহাৰ ন, তাৰ মূল্য যিমানেই নহওক, কম দামৰ হওক বা বেছি দামৰ হওক, সেইটো যিটো উপহাৰ হয় এটা সন্মানৰ অৰ্থে দিয়া হয়। এইটো কিমান দামৰ বা মই মোক বেছি ভাল দিছে বা তেওঁক অলপমান কম দামৰ দিছে, সেইটো যাতে কোনেও এইটো কি বুলি কয় ভাবি নলয় বস্তুটো, মই জাজ, অসমীয়া শব্দটো বিচাৰি পোৱা নাই, জাজ বুলি কৈছোঁ, যেন কোনো যাতে জাজ নকৰে। আৰু এটা কথা, আচলতে কি হয়, আমি মানুহ চাই কাপোৰ দিওঁ, যোনগৰাকী ধনী বা চাকৰি কৰে তেওঁক অলপ ভাল কাপোৰ দিওঁ সন্মান ৰক্ষা কৰিবৰ কাৰণে, আৰু যোন দুখীয়া, এই হ'ব দুখীয়া মানুহটো, তেওঁক এনেই কিবা এটা লামচাম দি দিলেই হৈ যাব, লামচাম কাপোৰ এযোৰ, চিম্পল কাপোৰ এযোৰ কম দামৰ। এতিয়া যোনগৰাকী ধনী বা চাকৰি কৰে তেওঁ তেনেকুৱা ভাল কাপোৰ 10 যোৰ কিনাৰো সামৰ্থ্য আছে, কিন্তু যোন দুখীয়া তেওঁক যদি আমি এযোৰ ভাল কাপোৰ দিওঁ তেওঁ কিমান ফূৰ্তি পাব, কিমান তেওঁৰ সহায় হ'ব ভাবকচোন। তো বাকীখিনি চব আপোনাৰ ওপৰত, মই যি ক'লোঁ কোনেও যাতে বেয়াকৈ নলয়, গাত নলয়, মই কাকো হাৰ্ট কৰিবৰ কাৰণে কোৱা নাই, যোনখিনি মই এতিয়া নৱপ্ৰজন্ম হিচাপে অনুভৱ কৰিছোঁ সেইখিনিয়ে কৈছোঁ। এতিয়া সময় কিছু পৰিৱৰ্তন অনাৰ, কিছু নিয়ম নীতি সাল সলনি কৰাৰ, এইবোৰ পৰম্পৰা হয় জানো, কিন্তু চব পৰম্পৰা আমি মানুহে সৃষ্টি কৰা, আৰু যোনখিনি বস্তু নোহোৱাকৈ চলিব পাৰি বা কাৰো ক্ষতি নোহোৱাকৈ, দুখ মনত দুখ নিদিয়াকৈ যদি চলি যায় সেইখিনি বস্তু মই ভাবোঁ নকৰাই ভাল। এতিয়া নকওঁ আৰু একো, মানে দিলে চবকে একেধৰণৰ দিয়ক, আৰু যদি নিদিয়ে কাকো দিব নালাগে। মই যদি মূল মুৰব্বী হ'লোঁ হয় তেতিয়াহ'লে এইবোৰ বস্তু সঁচাকৈ উঠাই দিলোঁ হয়, কিন্তু এতিয়া নোৱাৰোঁ ন, সমাজ এখন আছে, পৰিয়াল আছে, মা দেউতা আছে, জ্যেষ্ঠখিনি আছে, আৰু পৰিৱৰ্তন আমি আনিব লাগিব আমাৰ সময়ত। এতিয়া মই ভাবিছোঁ আৰু 10 জনে ভাবক মোৰ দৰে, ঠিক আছে,